সঁচাকৈ জানো ইহঁতে মোৰ নাম কঢ়িয়াব, ইহঁতে জানো সঁচাকৈ মোৰ দুখবোৰ আঁতৰ কৰিব পাৰিব? নাই নাই, ইয়াক কেতিয়াও হ'ব নোৱাৰে। এজনী ছোৱালীয়ে ইমানখিনি কাম কেনেকৈ কৰিব পাৰিব? নাই, মই তাইৰ সন্তানটো জীয়াই থাকিব দিব নোৱাৰোঁ। ভালে আছানে? আছো ভালে। মই শুনিছো তই বোলে বাবাৰ ওচৰত গৈছিলি, বাবাজনে কি ক'লে? কি ক'ম বাইদেউ, বহুত কথা। মোৰ জীয়াই থাকিব ইচ্ছা নাই। কিয় কান্দিছ? কি হ'ল, নোকোৱা কিয়? মই সঁচাকৈ দুৰ্ভগীয়ানে? ভগৱানে মোক ইমান বেয়া পায়, মই কি পুত্ৰৰ মুখ নেদেখিমেই নেকি? এয়া চব ঈশ্বৰৰ লীলা, চব ভগৱানৰে খেলা। তেওঁ যদি মাৰি নিব খোজে নিবয়ে। বাইও, তই একো চিন্তা নকৰিবি, সকলোবোৰ ঠিক হৈ যাব। আইও, আজি মোৰ আপিটো গেলি বহুত মনত পৰিছে। তাই যদি মোৰ ওচৰত থাকিলে হয়, একবাৰ আহিলে হয়। বাইও, একো চিন্তা নকৰিবি, আমি বৰ আছো নহয়। আজি যদি দেউতাক ভালে থাকিলে হয়, এবাৰ হলেও তাইৰ ওচৰলৈ গ'ল হয়। মালতী বাই, আজি মোৰ মা দেউতালে বৰকৈ মনত পৰিছে। দুখ নকৰিবি নিৰ্মলা, দেউতা ভালে থকা হ'লে আজি মোৰ ওচৰ আহি পালে হয়। মই সৰু থাকোঁতেই দেউতাৰ ভৰি দুখন হেৰাই থাকিল। সেই এক্সিডেণ্টৰ কথা মোৰ এতিয়াও মনত আছে। মায়ে ইঘৰ সিঘৰ তাত কাম কৰি যেনি তেনি ঘৰখন চলাই আছে। হয় নিৰ্মলা, কথাবোৰ ভাবিলে কিবা আচৰিত আচৰিত যেন লাগে। আমিও এদিন বুঢ়া হ'ম নহয় জানো? মই আৰু সহ্য কৰিব নোৱাৰা হৈ গৈছোঁ। ইহঁত দুটাক লৈ মোৰ বৰ চিন্তা হয়। একো নহয়, সময়ত সকলো ঠিক হৈ যাব। বাইও, নাকান্দিবি, দুখ নকৰিবি। আমিও মাক দেউতাক হলে কেনেকৈ জীৱন কটাইছো আমিহে জানিছো। চাৰিটাকৈ ল'ৰা জন্ম দিলো, সিহঁতৰ বিয়াও পাতি দিলো, সিহঁতৰ হেনো এতিয়া বোজা হৈ পৰিলো। তাকে ময়ো ভাবিছো, ইহঁত দুটাৰ লগত ময়ো বোজা হৈ পৰিছো নেকি? এখেতৰ গিৰিয়েকবোৰে ঘৈণীয়েকবোৰক আচলতে বুজা বুলিয়ে ভাবে। সকলো নহয়, কিছুমানক দেখিছো নহয় কিমান হাঁহি ধেমালিৰে জীৱন কটাই, অথচ সিহঁতৰ সন্তানো নাই। কি কৰিবি আই, এয়া চব ভগৱানৰ আশীৰ্বাদ। ভগৱানৰ আশীৰ্বাদ কেতিয়াও অভিশাপ নহয়, কিন্তু তেওঁ আশীৰ্বাদহে দিয়ে, কেতিয়াও অভিশাপ নিদিয়ে। প্ৰতিটো কথাতে আশীৰ্বাদ আশীৰ্বাদ কৈ নাথাকচোন হেমন্ত। মই সদায় ভগৱানে দিয়া সকলো বস্তু আশীৰ্বাদ বুলিয়েই ভাবোঁ। যদি ভগৱানেই দিলে হয়, তেতিয়াহ'লে তাইক আকৌ ছোৱালীৰ মাক নবনালে হয়, বুজিছ? সেইটোৱেতো, কোনোবাই ছোৱালীৰ বাবে হাহাকাৰ কৰিছে, মন্দিৰলৈ গৈছে, ডক্তৰৰ ওচৰলৈ গৈছে, কিমান যে আৰু কি কৰিছে, আৰু তই ছোৱালী সন্তান পায়ো হেৰুৱাব খুজিছ, নাপায়। মই সেইবোৰ নাজানো, মোৰ যেতিয়াই মূৰটো গৰম উঠে তেতিয়াহ'লে মই কি কৰোঁ মই একো গমকে নাপাওঁ। আৰু ইহঁত তিনিওটাকে মই যদি জ্বলাই জ্বলাই শেষ কৰিব নোৱাৰোঁ, তেতিয়াহ'লে মোৰ নামো নিৰ্মল নহয়। সেইবোৰ একো কৰিব নালাগে, সিহঁতৰ ছোৱালী হৈ জন্ম লৈছে যেতিয়া, সিহঁতক ছোৱালীৰ দৰে থাকিবলৈ দিবি। বাৰু মই আহোঁ দে এতিয়া। মই আকৌ ছোৱালীৰ বাবে কওঁ, নাই, এয়া হ'ব নোৱাৰে। তাইৰ সন্তানটো জন্ম হোৱাৰ আগতে তাইক মই বুজাব লাগিব, তাই যে আকৌ ছোৱালী সন্তানৰ মাক হ'ব ওলাইছে। তাইক মই সন্তানটো শেষ কৰিবলৈ বুজাব লাগিব, যদি নুবুজে তাইক মই বেলেগ ব্যৱস্থা ল'ব লাগিব, যাতে তাইৰ সন্তানটো পেটৰ ভিতৰতে নষ্ট হৈ যায়। তাকেই কৰা উচিত। নিৰ্মলা, অ নিৰ্মলা, চাও এইফালে শুনাচোন। হেৰি,
আপোনাৰ আজি মাতৃচোন বেলেগ বেলেগ লাগিছে। কিনো বেলেগ বেলেগ লাগিছে? নহয় মানে আজি অলপ মৰমটো বঢ়াই যেন লাগিছে। নহয় নিৰ্মলা, মানে শুনাচোন, তুমিতো দুদিনমান পিছত ছোৱালীজনীৰ মাক হ'বা, তাতকৈ তুমি এটা কাম নকৰাই কিয়, সন্তানটোক মাৰি নিপেলাই কিয়? কি কৈছে আপুনি? নহয় মানে বাবাজনে কৈছে নহয় আমাৰ বোলে আকৌ ছোৱালী সন্তানেই জন্ম হ'ব, সেইকাৰণেহে কৈছোঁ যদি পাৰা ছোৱালীজনীক নষ্ট কৰি দিয়া। নাই, মই সেই পাপ কোন কৰিব নোৱাৰোঁ, এজনী মাক হয় নিজৰ গৰ্ভত থকা সন্তানটি মই কেনেকৈ হত্যা কৰোঁ? আৰে তোমাক কোনে সেয়া পাপ কাম কৰিব দিছে? মাত্ৰ সেই বাচ্চাটো আমাৰ পৰা আঁতৰ কৰিবলৈহে কৈছোঁ। এজনী মাক হয় মই সেই কাম কৰিব নোৱাৰোঁ, আপুনি মোক মাৰিলেও মাৰক, কিন্তু মই সেই কাম নকৰোঁ কেতিয়াও। তাই সহজে মানি নল'ব, কিবা এটা উপায়েৰে হওক তাইৰ গৰ্ভত থকা সন্তানটো মই নষ্ট কৰিবই লাগিব, সেয়া হ'ব দিব নোৱাৰোঁ, কাৰণ আকৌ এজনী ছোৱালীৰ মুখ মই চাব নিবিচাৰোঁ। কিবা এটা উপায় কৰিবই লাগিব।